হল মিডডে 18 আৰু ষ্টুডিঅত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা ৰহাৰ সাহসী বোৱাৰী নিহাৰিকা দাসৰ সকলো চেষ্টা অথলে গ'ল কোভিডৰে যুঁজি হাৰ মানিলে নিহাৰিকাৰ শহুৰেকে নিশাৰ ভাগত জি এম চি ইচ্ছত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় থুলেশ্বৰ দাসৰ উল্লেখযোগ্য যে নিহাৰিকাৰ পিতৃস্নেহৰ অপূৰ্ব নিদৰ্শনৰ ছবি ভাইৰেল হৈ পৰিছিল ছ'চিয়েল মিডিয়াত স্বামী ঘৰত নথকাত পিঠিত তুলি কোভিড আক্ৰান্ত শহুৰেকক লৈ গৈছিল চিকিৎসালয়ত শহুৰেকৰ লগতে কোভিডত আক্ৰান্ত হৈছিল নিহাৰিকাও চিকিৎসালয়তো কোভিড আক্ৰান্ত শহুৰেকক তেওঁ পৰিচৰ্যা কৰিছিল কিন্তু সোমবাৰে নিশা 10:30 বজাত মৃত্যু হয় লোকজনৰ মৃত্যুৰ সময়তো থুলেশ্বৰ দাসৰ আছিল কোভিড পজিটিভ সেই প্ৰশাসনৰ বিধি অনুযায়ী ভূতনাথ শ্মশানত হ'ব থুলেশ্বৰ দাসৰ শেষকৃত্য আনহাতে এতিয়া চিকিৎসাধীন কোভিড আক্ৰান্ত নিহাৰিকা দাস দেশত ক্রমান্বয়ে হ্রাস পাইছে করোনার সংহার দুমাহর পিছত দেশত সর্বনিম্ন হল আক্রান্তর সংখ্যা সোমবারে দেশজুড়ি নতুনক আক্রান্ত 86,498 জন লোক 46 দিনের পিছত সর্বনিম্ন হল করোনাত মৃত্যুর সংখ্যা বিগত 24 ঘণ্টাত দেশত করোনাত মৃত্যু হল 2,123 জনের বিগত এসপ্তাহর অধিক কাল 3,000তকৈ কম হয়েছে দেশত দৈনিক করোনা আক্রান্তর বা করোনাত মৃত্যুর সংখ্যা সোমবারে করোনার পর সুস্থ হল 182,282 জন লোক দেশত বর্তমানলৈ সুস্থ হয়েছে মুঠ 2,73,41,462 জন আনহাতে এতিয়ালৈ করোনা দেশত প্রাণ হেরালে মুঠ 351,309 জনে রাজ্য কোপায্য অভিনীল হত্যাকাণ্ডৰ 3 বছৰ সম্পূৰ্ণ হল 3 বছৰে ন্যায়ৰ অপেক্ষাত দুৰ্ভগীয়া দুয়োটা পৰিয়াল 2018 চনত 8 জুনতে এদল নৰপিহাসে ডকমকাত বৰ্বৰভাৱে হত্যা কৰিছিল দুই দুৰ্ভগীয়া যুৱকক উৰা বাতৰিৰ বলি হৈছিল দুই নিৰীহ যুৱক এই জঘন্য ঘটনাত জড়িতৰ সন্দেহত বৰ্তমানলৈ 36 জনক আটক কৰিছে আৰক্ষীয়ে কিন্তু আজিও হত্যাকাৰীৰ শাস্তি নোহোৱাত ক্ষোভিত অভিনীলৰ দুৰ্ভগীয়া পৰিয়ালটো এই ঘটনায় রাজ্য কপাই গৈছিল দেশ কপাই গৈছিল বিশ্বৰ বিভিন্ন প্ৰান্ততো প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল কিন্তু এতিয়াও ন্যায়ৰ অপেক্ষাতে ৰৈ আছে দুৰ্ভগীয়া পৰিয়াল দুটা অভিনীলৰ এই যি হত্যাকাণ্ড সংঘটিত হৈছিল সেই হত্যাকাণ্ডৰ দোষীয়ে যেন উচিত শাস্তি আজিও লাভ কৰিবলৈ সক্ষম হোৱা নাই রাজ্য কপাই যোৱা অভিনীল হত্যাকাণ্ডৰ 3 বছৰ সম্পূৰ্ণ হ'ল আজি 3 বছৰে ন্যায়ৰ অপেক্ষাতে থাকিল দুৰ্ভগীয়া দুয়োটা পৰিয়াল 2018 চনৰ 8 জুনত এদল নৰপিশাচে টকমকাত বর্বরভাবে হত্যা করেছিল দুই দুর্ভগীয়া যুবকক আজি চূড়ান্ত হব কেতিয়া হব হাইস্কুল শিক্ষান্ত পরীক্ষা আর উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষা আজি রাজ্য সরকারের ক্যাবিনেট বৈঠকত পরীক্ষার দিন চূড়ান্ত করার সম্ভাবনা আছে 15-16 জুনের ভিতর পরীক্ষার্থী পাব ভাল খবর একে সময়তে আজি চূড়ান্ত হব SSLC আর SS পরীক্ষার SOP আজি শিক্ষামন্ত্রীর সঙ্গে বুদ্ধিজীবী সংগঠন স্বাস্থ্য বিভাগ আর শিক্ষা বোর্ডরে হব বৈঠক এই বৈঠকত মুখ্যমন্ত্রী উপস্থিত থাকার সম্ভাবনা উল্লেখযোগ্য যে করোনা পরিস্থিতির বাবে এই পর্যন্ত পরীক্ষা অনুষ্ঠিত করা সন্দর্ভত সিদ্ধান্ত লব পৰা নাই সরকারে সরকারখনের হুহকা পিছলা স্থিতির বাবে চরম বিপদত পৰিছে 500,000+ পরীক্ষার্থী তথা অভিভাবক সকল 100% করোনা সংক্রমণ হ্রাস পালেহে পরীক্ষা অনুষ্ঠিত করিব পৰা যাব বলে শিক্ষামন্ত্রী রনোজ পেগুয়ে কিছুদিন পূর্বে ঘোষণা করেছিল এতিয়া আজি অনুষ্ঠিত হবলগা এই গুরুত্বপূর্ণ বৈঠকত শিক্ষা বিভাগে কি সিদ্ধান্ত লয় তার উপরতে নির্ভর করব দুইটা গুরুত্বপূর্ণ পরীক্ষার ভবিষ্যৎ সমগ্র অসমৰ লগতে তিনিচুকীয়া আৰক্ষীৰ নেতৃত্বত তিনিচুকীয়াৰ বিভিন্ন ঠাইত ড্ৰাগছ বিৰোধী অভিযান চলোৱা দেখা গৈছে ইতিমধ্যে আৰক্ষীয়ে অভিযান চলাই কেইবাজনো যুৱকক আটক কৰিবলৈ সক্ষম হৈছে আৰু প্ৰায় 52,000 সুৰা বটলো জব্দ কৰা হৈছে তিনিচুকীয়া আৰক্ষীৰ ফালৰ পৰা এটা টোল ফ্ৰী নম্বৰ ৰাইজলৈ আগবঢ়োৱা হৈছে যাতে যিকোনো ধৰণৰ অপৰাধ বা গোপন খবৰ আৰক্ষীলৈ প্ৰেৰণ কৰিবলৈ সকলো যাতে সক্ষম হয় এয়া আমি দেখুৱাইছোঁ তিনিচুকীয়াটো এতিয়া আরক্ষীয়ে বিভিন্ন ঠাইত ড্রাগস বিরোধী অভিযান চলাইছে কোরবাত ড্রাগস জব্দ হয়েছে কোরবাত সুরা বোতল জব্দ হয়েছে প্রায় 52,000 সুরা বোতল জব্দ করা হয়েছে যিসমূহ অবৈধভাবে রখা হয়েছিল তিনিচুকীয়া আরক্ষীর ফালের এটা টোল ফ্রি নম্বর রাজ্যলৈ আগবঢ়োৱা হয়েছে যত ফোন করে ড্রাগসর এই রমরমিয়া ঘাটির বিষয়ে তথ্য দিব পাৰিব সেই পরিচয় গোপনে রখা হব
অধিক জনাব আমাৰ সতীৰ্থ উপাসনা গোস্বামীয়ে। তিনিচুকীয়া জিলাখন বৰ্তমান ড্ৰাগছ, কানি, জুৱা বা যি চুলাই মদৰ কবলত পৰিছে আৰু এই মুহূৰ্তত দেখা গৈছে যে অসমৰ বিভিন্ন জিলাসমূহত ইতিমধ্যে আৰক্ষীয়ে বৰ্তমান তালাচী চলাইছে এইসকল লোকৰ বিৰুদ্ধে আৰু এইসকল যি আইন অমান্যকাৰীৰ বিৰুদ্ধে, কিয়নো তিনিচুকীয়া জিলাটো একে পৰিস্থিতি আৰু ঘৰে ঘৰে যিহেতু ইতিমধ্যে দেখা গৈছে তিনিচুকীয়া জিলাত মদ, ভাং, কানিকে ধৰি বিভিন্ন তেওঁলোকে যি এই বস্তুসমূহ যিটো বিক্ৰী কৰি আছে আৰু কোনো অনুমতি নোহোৱাকৈ, আৰু ইতিমধ্যে দেখা গৈছে তিনিচুকীয়া জিলাতে আৰক্ষী তৎপৰ হৈ পৰিছে আৰু তিনিচুকীয়া জিলাত আৰক্ষীও পিছপৰি ৰোৱা নাই, তেওঁলোকে অভিযান চলাইছে প্ৰতিদিনে। আজি বহু যুৱকক আটক কৰা হৈছে আৰু দেখা গৈছে তিনিচুকীয়া জিলাত বিশেষকৈ যুৱকসকলো ইতিমধ্যে বা যুৱতীসকলো ইতিমধ্যে ড্ৰাগছৰ কবলত পৰিছে আৰু দেখা গৈছে যে প্ৰতিজন আৰক্ষী ইতিমধ্যে তৎপৰ হৈছে আৰু তিনিচুকীয়া জিলাত তৎপৰ হৈছে। তেওঁলোকে বহুদিন দেখা গৈছে তেওঁলোকে এই অভিযান আৰম্ভ কৰিছে আৰু বহুতো ইতিমধ্যে জুৱাৰ ঘাটি যিখিনি উচ্ছেদ কৰিছে বা যি মদৰ ঘাটিসমূহ আছে তিনিচুকীয়া আৰক্ষী। আৰু বৰ্তমান মোৰ লগত এগৰাকী আৰক্ষী বিষয়া আছে, তেওঁৰ মুখৰ পৰা জানিব বিচাৰিম যিহেতু তিনিচুকীয়া জিলাখনতো একেটাই পৰিৱেশ, যিহেতু সকলো যুৱক যুৱতীক দেখা গৈছিলে ড্ৰাগছৰ কবলত বা আপোনালোকে আন আন জিলাৰ নিচিনাকৈ তিনিচুকীয়াতো এইখিনি অভিযান চলাইছে, কি ক'ব? হয়, আমি ইতিমধ্যে তিনিচুকীয়া আৰক্ষী প্ৰশাসনে যি অপৰাধজনিত ঘটনা আছে সেইবিলাকৰ বিৰুদ্ধে সেইবিলাকৰ বিষয়ে সদায় ব্যৱস্থা গ্ৰহণ কৰিয়ে আহিছে। তথাপিও আমাৰ বৰ্তমান আৰক্ষী অধীক্ষক মহোদয়ৰ নেতৃত্বত, তেখেতৰ তত্ত্বাৱধানত আমি বৰ্তমান আমাৰ অঞ্চলটোত যিমানবিলাক অবৈধভাৱে মদ, চুলাই, কানি, গাঞ্জা বা তেনেকুৱা ধৰণৰ ড্ৰাগছজাতীয় সামগ্ৰী আছে তাৰ বিৰুদ্ধে আমি অভিযান চলাই আছোঁ আৰু এই অভিযানটো অতি তীব্ৰতৰ কৰি তোলাৰ বাবে আমি আৰক্ষী অধীক্ষক মহোদয়ে আমাক আহ্বান জনাইছে আৰু সেইমৰ্মে আমি আমাৰ তিনিচুকীয়া আৰক্ষীৰ ফালৰ পৰা এটা টোল ফ্ৰী নম্বৰ আমি ব্যৱস্থা কৰিছোঁ, এটা মোবাইল নম্বৰ আমি ৰাইজলৈ আগবঢ়াইছোঁ আৰু যিকোনো ধৰণৰ অপৰাধ বা যিকোনো ধৰণৰ তেনেকুৱা ধৰণৰ খবৰ যদি আমাক প্ৰেৰণ কৰে আৰু তেখেতলোকৰ আইডেণ্টিটিটো সম্পূৰ্ণৰূপে গোপন কৰি ৰখা হ'ব। যোৰহাট নগৰৰ মাছমজিয়াৰ তৰাজানত এটি ৰোডৰ কাষত অৱস্থিত আমাৰ হাত নামৰ বজাৰ গৃহটোৰ ভিতৰত সোমবাৰে নিশা সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। নিশা প্ৰায় 8:30 বজাত যোৰহাট নগৰৰ তৰাজানস্থিত আমাৰ হাত নামৰ বজাৰখনৰ সমীপত এটি ৰোডেৰে এগৰাকী মহিলা উলংগ অৱস্থাৰে ৰাজপথত অপ্ৰকৃতিস্থভাৱে গৈ থকা অৱস্থাত উদ্ধাৰ কৰে একাংশ লোকে। দুজন ৰিক্সা চালকে বলৎকাৰ কৰা বুলি অভিযোগ কৰে মহিলাগৰাকীয়ে। ঘটনাস্থলীত গোট খোৱা লোকে আৰক্ষীক অৱগত কৰাত আৰক্ষীয়ে মহিলাগৰাকীক উদ্ধাৰ কৰি চিকিৎসালয়লৈ লৈ যায়। বৰুৱা চাৰিআলিৰ পৰা তৰাজান দিশে আহি থকা ৰিক্সাখনৰ চালকজনৰ সৈতে আন এজন লোক লগ হৈ বজাৰ গৃহৰ ভিতৰত বলৎকাৰ কৰে বুলি মহিলাগৰাকীয়ে অভিযোগ কৰে। এই ঘটনাৰ সময়ত অপ্ৰকৃতিস্থ হৈ আছিল মহিলাগৰাকী। মহিলাগৰাকীৰ অভিযোগ মৰ্মে দুটা ৰিক্সা চালকক যোৰহাট আৰক্ষীয়ে ঘটনা সংঘটিত হোৱাৰ কেইঘণ্টামানৰ ভিতৰতেই কৰায়ত্ব কৰিবলৈ সক্ষম হয়। অজন্তা হলৰ সমীপৰ ভাড়াঘৰত বসবাস কৰা নগেন শইকীয়া নামৰ ৰিক্সা চালকজনক গ্ৰেপ্তাৰ কৰে। ৰিক্সা চালকজনক ভুক্তভোগী মহিলাগৰাকীয়ে চিনাক্তও কৰে। ধৃত নগেন শইকীয়াক জেৰা কৰাৰ অন্তত আৰক্ষীয়ে মালৱালীৰ পৰা অৰূপজ্যোতি কলিতা নামৰ আৰু এটা ৰিক্সা চালকক কৰায়ত্ব কৰে। একো দেখা পোৱা নাছিলোঁ ফাৰ্ষ্ট টাইম। মোৰ ৰাইডাৰ জমেট'ৰ ৰাইডাৰ ল'ৰা এজনে আহি ক'লে যে দাদা আপোনালোকৰ ৰেষ্টুৰেণ্টৰ তলত মাইকী মানুহ এজনী কাপোৰ নিপিন্ধাকৈ কান্দি আছে, কোনোবাই কিবা কৰিলে বুলি ক'লে। তেতিয়া মই গৈ দেখা পালোঁ মাইকী মানুহজনী অলৰেডি কাপোৰ নিপিন্ধাকৈ আছিলে, এখন তিৰপাল এখন লৈ পেলাই আছিলে হয়। তাৰপিছত নেক্সট মই দেখি সুধিলোঁ মই ক'ৰ পৰা আহিছে কি কথা সুধিলোঁ। তাই ক'লে বোলে মই ঘৰৰ পৰা এনেকৈ তেনেকৈ আহোঁতে মোক ৰিক্সাৱালা দুজনে তিনিজনে মোক ধৰি পেলাই মুখত ধৰি বেয়া কাম কৰিছে বুলি কৈছিলে হয়। তাৰপিছতে মই ক'লোঁ বোলো আপোনাৰ কাপোৰ ক'ত বুলি সুধিলোঁ। কাপোৰ কৈছে বোলে কাপোৰ চাপোৰ চব ফালে পেলাইছে বুলি ক'লে। তাৰপিছত সেইটো দেখা পাই মই তাতে আৰু জমেট' বহুতকেইটা লোৱা আছিলে, সিহঁতিও ৰাইডাৰকেইটা আৰু মোৰ ওপৰত ৰেষ্টুৰেণ্টৰ কাম আছিলে, সেইটো কাৰণে মোৰ ৰুমত গ'লোঁ। মই ৰুমৰ পৰা কাপোৰ এযোৰ আনি পেলাই মোৰ মিছেছৰ কাপোৰ এযোৰ আনি মানুহজনীক দি পিন্ধালোঁ। পিন্ধাই পেলাই দাদা দুজন আহিলে, দাদা দুজনে দেখা পালে, তাৰপৰা বাইদেউ এজনী আহিলে, বাইদেউজনীয়ে কাপোৰ কানি পিন্ধাই মেলি মেডিকেলত লৈ গৈছে। ৰঙিয়াৰ উলুবাৰীত বাঁহৰ সাঁকোৰে বিপদজনক যাত্ৰা ৰাইজৰ। এডাল বাঁহৰ সাঁকোৰে অতি বিপদসংকুলভাৱে যাতায়াত কৰিছে শিশুৰ পৰা বৃদ্ধলৈ। বিগত বৰ্ষত বানে উটুৱাই নিছিল পথটো। বানে উটুৱাই নিয়া পথছোৱাত ৰাইজে নিৰ্মাণ কৰে বাঁহৰ সাঁকো। ভগ্ন পথটোৰে দীৰ্ঘদিন ধৰি ৰাইজে যাতায়াতৰ নামত দুৰ্ভোগ ভুগি আহিছিল। কিছুদিন পূৰ্বে পথটো মেৰামতি কৰিছিল যদিও
অতি নিম্নমানৰ কাম কৰাৰ বাবে এজাক বৰষুণতে নিশাটোৰ ভিতৰতে ছিঙি যায় পথছোৱা। বহুকেইখন গাঁৱৰ মাজত যাতায়াতৰ একমাত্ৰ এই পথটো এনেদৰে ছিঙি যোৱাত ৰাইজে উপায়ন্তৰ হৈ কোনোমতে যাতায়াত কৰিব পৰাকৈ এখন বাঁহৰ খাকো নিৰ্মাণ কৰে। শীঘ্ৰে ছিঙি যোৱা পথটো মেৰামতি কৰিবলৈ দাবী জনাইছে বৃহত্তৰ অঞ্চলবাসী। ৰঙিয়াৰ পৰা অধিক জনাব সতীৰ্থ ইনামুল ইছলামে। হয়, মই আছোঁ ৰঙিয়াৰ সন্দিকৰ উলুবাৰীৰ এটা জৰাজীৰ্ণ পথত। এজাক বৰষুণতে বানে উটুৱাই লৈ গৈছে জৰাজীৰ গুৰুত্বপূৰ্ণ চৰকাৰী পথটো, যাক লৈ সমস্যাৰ সৃষ্টি হৈছে। এখন সাঁকোৰে বিপদজনকভাৱে অহা যোৱা কৰিবলৈ বাধ্য হৈছে। আমাৰ লগত কিছু সংখ্যক স্থানীয় ৰাইজ আছে, তেখেতসকলৰ পৰা পোনে পোনে জানিবলৈ বিচাৰিম সমস্যা কেনেকুৱা আছে ৰাস্তাটোৰ কাৰণে। হয়, সমস্যা মানে আমাৰ যোৱা যিটো মানে যোৱা মাথৰি যিটো ছিঙি গৈছিল যোৱাবাৰ, এই মাথৰি ছিঙাৰ পিছত আমাক ৰাস্তাটো অনুৰোধ মৰ্মে চৰকাৰে আমাক মানে ৰাস্তাটো বনাই দিছিলে। যিহেতুবা বনাই দিছিলে, ইয়াতে আমি কি হৈছে নাজানো। ঠিকাদাৰৰ আৰু কিবা মানে চৰকাৰী কিবা অংক আছে নেকি ইয়াতে? সেই অংকৰ মৰ্মে যিটো নিম্নমানৰ কাম কৰিলে চৰকাৰখনে আৰু ঠিকাদাৰে লগ লাগি, আৰু আমাৰ এই ৰাস্তাটো এজাক বৰষুণত ছিঙি গ'ল। এজাক বৰষুণত ছিঙি যাব লগা আচলতে ৰাস্তা নহয়, এইটো কিমান টকা দিছে ৰাস্তাটো আমি এনেকুৱা আমাক কোৱাও নাই, জনোৱা নাই, কিন্তু বৃহৎ সংখ্যক টকা দিছিলে ইয়াতে। দিয়াৰ পিছতো এই ৰাস্তাটো কোনো ধৰণৰ কাম ভালমতে নকৰিলে, আৰু মানে মহৰীক কোৱাৰ পিছত আস্থা দিছিলে আমি ৰাস্তাৰ কাম আৰু কৰি দিম, কিন্তু এতিয়ালৈকে এই ৰাস্তা ছিঙি গৈছে। কিন্তু ইয়াতো মহৰীৰো কোনো সমাগম নাই, ঠিকাদাৰৰো কোনো মানে আৱাজ নাই। আৰু যি আমাৰ এম চি এল ডাঙৰীয়া আছে, তেখেতক আমি অৱগত কৰিব বিচাৰোঁ এই নিউজৰ জৰিয়তে, যে তেখেতে যিটো হিচাপে প্ৰতিশ্ৰুতি দি পেলাই আমাক ৰাস্তাটো বনাই দিলে, সেই প্ৰতিশ্ৰুতি হিচাপে যদি ৰাস্তাটো আকৌ চাই যায়, যদি সঁচাকৈ ভাল কাম হৈছে, তেখেতে নিশ্চয় ক'ব। আৰু যদি এনেকুৱা এজাক বৰষুণ ৰাস্তা ছিঙি যোৱা ৰাস্তা যদি আমাক তেখেতসকলে বনাই দিয়ে, তেতিয়াহ'লে আমি চৰকাৰৰ ওপৰত আস্থা হেৰুৱাই পেলাম। গতিকে চৰকাৰে যাতে আমাক অতি সোনকালে এই ৰাস্তাটো ভাল। আৰু শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে এখন সংবাদমেল সম্বোধন কৰিছে। আমি পোনপটীয়া সম্প্ৰচাৰত আপোনালোকক এই সংবাদমেলৰ মাজলৈ লৈ গৈছোঁ। 2 লাখ টকা আৰু অসম শ্ৰীৰ কাৰণে 1 লাখ টকা, এই অনুদান কিটাই পইচা বা ধনৰাশিৰ উপৰিও, এই ধনৰাশিৰ উপৰিও এই বঁটা প্ৰাপকসকলে তেওঁলোকে অন্যান্য কিছুমান সা সুবিধা লাভ কৰিব। যেনে তেওঁলোকৰ যদি কোনো জটিল ৰোগত আক্ৰান্ত হয় তেনেহ'লে চিকিৎসা সাহাৰ্য পাব। তেওঁলোকে অসম ভৱনকে কৰি বিভিন্ন চাৰ্কিট হাউচ এইবিলাকত তেওঁলোকে বিনামূলীয়াকৈ তেওঁলোকে থকাৰ ব্যৱস্থা লাভ কৰিব। আৰু 24 ঘণ্টাৰ আগত তেওঁলোকে যদি জাননী দিয়ে তেনেহ'লে আমাৰ পৰিবহণ বিভাগত তেওঁলোকে যিটো ASTCৰ বাছত তেওঁলোকে ভ্ৰমণ কৰাৰ সুযোগ সুবিধা লাভ কৰিব। ইয়াৰ লগে লগে আৰু এটা সিদ্ধান্ত হৈছে যে আমাৰ সাহিত্য সংক্ৰান্তীয় যি বঁটা আছে, এই বঁটা এতিয়াৰ পৰা যিটো আমি সাহিত্যিক পেঞ্চন দিওঁ, আগতে আমি 15 আগষ্টত ঘোষণা কৰোঁ, 15 আগষ্টৰ দিনা এই পেঞ্চন প্ৰাপকসকলৰ নাম ঘোষণা কৰোঁ, এতিয়াৰ পৰা সাহিত্যৰ পেঞ্চন আৰু অন্যান্য বঁটাবিলাক আমি শ্ৰদ্ধাৰ হোমেন বৰগোহাঁই ডাঙৰীয়াৰ জন্মদিনৰ লগত সংগতি ৰাখি 7 ডিচেম্বৰ তাৰিখে এই বঁটাসমূহ প্ৰদান কৰা হ'ব, 15 আগষ্টত নহয়। ঠিক তেনেকৈ ক্ৰীড়াৰ ক্ষেত্ৰত অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ ডাঙৰীয়াৰ জন্মদিনৰ লগত সংগতি ৰাখি 3 ছেপ্টেম্বৰ তাৰিখে এই ক্ৰীড়া সংক্ৰান্তীয় বঁটাসমূহ প্ৰদান কৰা হ'ব। এইটো আজি অসম চৰকাৰৰ আমাৰ এটা যুগান্তকাৰী সিদ্ধান্ত। পূৰ্বৰ যিসমূহ আমাৰ বিভিন্ন বঁটা আছিল সেই বঁটাবিলাক অব্যাহত থাকিব, শিল্পী দিৱস আৰু লগতে শিল্পী দিৱস সংস্কৃতি সম্বন্ধীয় যিমানখিনি বঁটা আছে এইটো আমি শিল্পী দিৱসৰ লগত সংগতি ৰাখি 17 জানুৱাৰী তাৰিখে প্ৰদান কৰা হ'ব। আৰু বঁটাসমূহ আমাৰ বঁটাসমূহ যেতিয়া আমি প্ৰদান কৰিম, শিল্পী দিৱস, হোমেন বৰগোহাঁইৰ জন্ম দিৱস, ভোগেশ্বৰ বৰুৱাৰ জন্ম দিৱস, তাৰ 7 দিন আগত এই বঁটাসমূহ ঘোষণা কৰা হ'ব। ধন্যবাদ। আমাৰ কেবিনেটৰ বাকী সিদ্ধান্তসমূহ মাননীয় মন্ত্ৰী পীয়ুষ হাজৰিকা আৰু কেশৱ মহন্ত ডাঙৰীয়াই তেওঁ আপোনালোকক জনাব। মই আপোনালোকৰ পৰা বিদায় লৈছোঁ। আৰু ইয়াৰ কেবিনেটৰ পাছত সংবাদমেল সম্বোধন কৰা হৈছে। আৰু কেবিনেটৰ সিদ্ধান্তসমূহ সদৰি কৰিব মন্ত্ৰী পীয়ুষ হাজৰিকা আৰু কেশৱ মহন্তই। কেবিনেটত কি কি সিদ্ধান্ত গ্ৰহণ কৰা হ'ল, কেনেধৰণৰ আলোচনা হ'ল এই সংবাদমেলতে উল্লেখ কৰা হ'ব। কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে, তাৰ ভিতৰত মই কেইটামান আপোনালোকক দাঙি ধৰিছোঁ, বাকীখিনি পীয়ুষ হাজৰিকাই ক'ব। আমি কেইদিনমান আগতে মাননীয় মুখ্যমন্ত্ৰীৰ লগত ময়ো আছিলোঁ উপস্থিত,
বট্টডবা থানত আমি উপস্থিত হৈছিলোঁ আৰু বট্টডবা থানৰ যিটো প্ৰজেক্ট এই গোটেই প্ৰজেক্টটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই পৰিদৰ্শন কৰিছিল আৰু ৰিভিউ লৈছিল পৰ্যালোচনা কৰিছিল আৰু এই পৰ্যালোচনাৰ ক্ষেত্ৰত কিছু অসুবিধা তাত দেখিছিল আৰু তাৰ ভিতৰতে আছিল 35 বিঘা দুকঠা দলোচা মাটি তেখেতসকলক আৰু অতিৰিক্তভাৱে প্ৰয়োজন যিটো প্ৰজেক্টৰ লগতে আছে গতিকে আজি কেবিনেটে এই 35 বিঘা দুকঠা দলোচা মাটি বট্টডবা থানৰ প্ৰস্তাৱিত প্ৰকল্প পুনৰ সংযোজন কৰিলে আৰু তাৰ লগতেই সিদ্ধান্ত লোৱা হৈছে যে সাংস্কৃতিক মন্ত্ৰী বিমল বৰা ডাঙৰীয়াই প্ৰতি মাহে এই প্ৰজেক্টটো ৰিভিউ কৰিব আৰু নিৰ্দিষ্ট সময়ৰ ভিতৰত এই বট্টডবা থানৰ লগত জড়িত এই গোটেই উন্নয়নমূলক প্ৰকল্পটো নিৰ্মাণ কৰি উলিয়াব ইয়াৰ পিছতে বানপানী আহি আছে এই সময়ছোৱাত আমি কিছুমান কথা যথেষ্ট অসুবিধা আগতে পাই আহিছোঁ তাৰ ভিতৰত হৈছে কি বানপানীৰ সময়ত আমাৰ যিটো ৰিলিফ আমি দিওঁ কোনো অসুবিধা নাই কিন্তু তাৰ লগতে আনুষংগিক ক'ৰবাত স্কুল ঘৰ এখন ভাঙি গ'ল ক'ৰবাত গৰু উটি গ'ল ম'হ উটি গ'ল ছাগলী উটি গ'ল অন্যান্য কিবাকিবি হ'ল গতিকে এইবিলাকৰ মেৰামতি আৰু যিটো ব্যৱস্থা এই ব্যৱস্থাটো ইয়াৰ আগতে যথেষ্ট এটা দীঘলীয়া প্ৰক্ৰিয়াৰে হৈছিল সেই দীঘলীয়া প্ৰক্ৰিয়াটো হ'ল কি তাত সকলো কথা চাৰ্কুল অফিচাৰে কালেক্ট কৰিব লাগে মণ্ডলে কালেক্ট কৰিব লাগে তাৰপিছত DC তাত আহিব লাগে তাৰপিছত ৰেভিনিউত আহিব লাগে আৰু ৰেভিনিউৰ পৰা ইয়াৰ চেংচন দিওঁতে গোটেই প্ৰক্ৰিয়াটো ইমান দীঘলীয়া হয় 1.5-2 বছৰেও কেতিয়াবা সেইখিনি নাপায় এতিয়া আমি ঠিক কৰিছোঁ আজিৰ মানে কেবিনেটে জিলা উপায়ুক্তসকলক ইয়াৰ কৰ্তৃত্ব দিবলৈ আমি ঠিক কৰিছোঁ কিন্তু কৰ্তৃত্বৰ সময়টো লিমিটেড 1 এপ্ৰিলৰ পৰা 30 অক্টোবৰ এইখিনি সময়ৰ ভিতৰত যিখিনি আমাৰ প্ৰাকৃতিক দুৰ্যোগত আমি ক্ষয় ক্ষতি হয় প্ৰাকৃতিক দুৰ্যোগ বিশেষকৈ আমি বানপানীটো লক্ষ্য কৰি লৈছোঁ যিখিনি ক্ষয় ক্ষতি হ'ব সেই ক্ষয় ক্ষতিখিনি তৎকালীনভাৱে তাতেই মেৰামতি কৰিবৰ কাৰণে যে আজি স্কুল এখন ভাঙি গ'ল তাত 1.5 লাখ টকা দিব লাগে DC তাতেই দিব পৰা কৰ্তৃত্ব থাকিব আৰু কিন্তু তেওঁ ইনচাৰ্জ মিনিষ্টাৰ যিজন থাকে তেওঁৰ লগত কনচাল্ট কৰিব লাগিব বা তেওঁ মনিটৰ কৰিব এই ব্যৱস্থাটো তাৰ লগত থাকিব আৰু এই দীঘলীয়া প্ৰক্ৰিয়াটো তাত বাদ দিয়া হৈছে কিন্তু অন্যান্য স্বাভাৱিক সময়টো যে ধুমুহা আহিল সেই সময়ত সেই ফাইলটো হয়তো আগৰ প্ৰক্ৰিয়াৰেই ৰেভিনিউ বিভাগলৈ আহিব বা অন্যান্য হ'ব বছৰৰ এই বিশেষকৈ বানপানীৰ কথাটো চিন্তা কৰি সেই সময়ত যিখিনি দুৰ্যোগ ব্যৱস্থাপনাৰ ক্ষেত্ৰত আজি গৰু উটি গ'ল ম'হ উটি গ'ল অন্যান্য ক্ষতিপূৰণ ঘৰ ভাঙি গ'ল মেৰামতি কৰিব লাগে স্কুল ঘৰ ভাঙি গ'ল মেৰামতি কৰিব লাগে এই সকলো কাম 1 এপ্ৰিলৰ পৰা 31 অক্টোবৰৰ ভিতৰত এই সময়ছোৱাত উপায়ুক্তক কৰ্তৃত্ব দিয়া হৈছে তৎকালীনভাৱে লগে লগে ভঙাৰ লগে লগে বা সেই সময়তে তেখেতসকলে তাত সেইখিনি মেৰামতি কৰিব পাৰিব বা এইটো এটা মেজৰ এডমিনিষ্ট্ৰেটিভ দিব পাৰিব এইটো এটা মেজৰ মানে আমাৰ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কৰা হৈছে 1 এপ্ৰিল টু 31 অক্টোবৰ তাৰমানে আমি বানপানীক মূল মানে দুৰ্যোগ বুলি লৈ এই সময়ছোৱা কৰিছোঁ নহ'লে এই সময়ছোৱাত বানপানীত ক্ষয় ক্ষতি হোৱা লোকসকলে বছৰ বছৰ ধৰি কোনো ধৰণৰ যিখিনি সুবিধা পাব লগা আছে চৰকাৰৰ পৰা সুবিধাখিনি বা বঞ্চিত হয় গতিকে এইবাৰ একেবাৰে তৎকালীনভাৱে ঠিক সেই স্থানতে এইখিনি সা সুবিধা পাব আমি অহা 12 জুলাই তাৰিখৰ পৰা আমাৰ বাজেট অধিৱেশন আৰম্ভ কৰিবলৈ আজি কেবিনেটে ৰিকমেণ্ড কৰিছে এইটো এইটোৰ যি নটিফিকেশ্যন হ'ব এইটো ৰাজভৱনৰ পৰা হ'ব কিন্তু কেবিনেটে ৰিকমেণ্ড কৰিছে যে অহা 12 জুলাইৰ পৰা বাজেট অধিৱেশন নতুন চৰকাৰৰ প্ৰথম বাজেট অধিৱেশন
অনুষ্ঠিত হব তার ভিতরতো শনিবার দেওবার সাধারণত বন্ধ থাকে তারপিছত আমার এটা রিসেস থাকে মানে বাজেট হওয়ার পিছত দশ দিনের কারণে বাজেট স্ট্যান্ডিং কমিটিত যায় গতি স্ট্যান্ডিং কমিটির পর ঘুরি আহে এনেকে মিলি আমার পঁচিশটামান ওয়ার্কিং ডে আমি আশা করছো আগতক বেশি সেই ধরনের এইখানে অবশ্যই নির্ধারিত করব স্পিকারের কার্যালয়ে আর বিজনেস এডভাইসারি কমিটিয়ে গতি মই মোটামুটি এইকটা কথা আপনার দাঙি ধরল আর বাকি খিনি কথা আমার পীযুষ হাজরিকা ডাঙরিয়াক মই দাঙি ধরবলে অনুরোধ জানাইছো আজি কেবিনেটত সিদ্ধান্ত লওয়া হল এতিয়াৰ পৰা অসমৰ প্ৰত্যেকটো চৰকাৰী অফিচত প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতি আৰু ভূপিনাথ বৰদলৈ ডাঙৰীয়াৰ ফটো লগোৱা হ'ব ছেকেণ্ডলি আজি কেবিনেটত এটা সিদ্ধান্ত লোৱা হ'ল যে চিপাঝাৰ সমষ্টিৰ গৰুখুটি বুলি অঞ্চলত প্ৰায় 77,000 বিঘা মাটি চৰকাৰী ভূমি আছে সেই চৰকাৰী ভূমিত কেনেকৈ খেতিৰ উপযোগী কৰি বা খেতি কৰি অসমৰ অৰ্থনৈতিক অৱস্থা